1000 চিৰি উঠি আহি কিনে এইটো পালো বাপৰে বাপ Subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bimon Vlogs, welcome back here. So alright, what's up guys, this is Bimon Vlogs, welcome back with a new video. And আজি অলপ ভিডিওটো অলপ জছিলা টাইপ হ'ব গৈ আছে আৰু এতিয়া বাজিছে 5:20 ৰাতিপুৱা 5:20 হৈছে সো আমি গৈ আছো ৰঙিয়া আৰু ৰঙিয়াৰ পৰা ক'ত গৈ আছো আপোনালোকে চাগে গেছ কৰিব পাৰিছে সো এনিৱে বেছি কথা নকওঁ কাৰণ বেছি দেৰি হৈ গ'ল আগতে ওলাব লাগিছিলে মই একচুৱেলি ইয়াত কথা পাতিম মানে মোবাইলৰ কেমেৰাৰ কথা পাতিম সো ৰখি কিনে একশ্যন কেমেৰাৰ কথা নাপাতো কাৰণ উইণ্ড ব্লাষ্ট হৈ থাকে ন মানে উইণ্ড আহি থাকে উইণ্ড নয়েজ ব্লাষ্ট বুলি নকয় উইণ্ড নয়েজ বুলি কয় সো এতিয়া গৈ আছো মজাকে আপোনালোকক এনজয় কৰি যাওক আপোনালোকে এটা কাম কৰিব আপোনালোকে এই যে কোৱালিটি মানে ভিডিঅ' চাইডত তিনিটা দৰ আছে তাত মাৰি দিলে কোৱালিটি ওলাই আহে ভাল ৰিজলিউশ্যনত ক্লিক কৰিব বা 720pত ক্লিক কৰিলে আপোনালোকে ভাল পিকচাৰ কোৱালিটি পাই যাব একচুৱেলি মোৰ পিকচাৰ কোৱালিটি একদম বহুত ইয়াত চলে বহুত তলত মানে একদম সেইকাৰণে আপোনালোকে পিকচাৰ কোৱালিটি চাগে বেয়া পাই আছে বাট আপোনালোকে নিজে ঠিক কৰিব পাৰে মই মোৰ ফালৰ পৰা মই চব যিমান পাৰোঁ আপগ্ৰেড কৰি থাকিম সো আপোনালোকে অলপ ই কৰিব আৰু এনেকৈ চাব ভিডিঅ'বিলাক এণ্ড যদি ভিডিঅ'বিলাক ভাল লাগে তেন্তে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে আপোনালোকৰ ফ্ৰেণ্ডছবিলাককো মজাকৈ কৈ কিনে শ্বেয়াৰ কৰি দিব সো ভাল লাগিব তেতিয়াহে মজা লাগিব আপোনালোকে যিমান ছাপোৰ্ট কৰিব ন মোৰ মনটো ইমান ভাল লাগি যায় guys just now পাঠশালা ক্ৰছ কৰিলোঁ আৰু এতিয়া গৈ আছোঁ ৱেডাৰ কণ্ডিশ্যন ভালে লাগিছে আৰু অলপ অলপ ৰ'দ দি আছে বাট ক'ৰবাতো ফগি টাইপো পাই গৈছোঁ ফগ এণ্ড গৈ আছোঁ মজাকৈ তামোলপুৰ ৰ'ডটো চাব লাগিব তামোলপুৰ ৰ'ডটো কোনটো যায় নাজানো বাট গুগল মেপত ওলাই কিনে চাম চ' এইখন ৰঙিয়া পামেই আৰু এইখনে ৰঙিয়া ক'ব গ'লে আৰু পাম নহয় আৰু এইখনে ৰঙিয়া চ' এইখনে ৰঙিয়া চ' এতিয়া তামোলপুৰ ৰ'ডত যাই আছোঁ পূৰা চাগে তামোলপুৰ 20 কিলোমিটাৰ এপ্ৰক্স চ' তামোলপুৰ গৈ আছোঁ আৰু ইপিনে যাই ভূটানো বোলে একেবাৰে ভূটানে মাৰি আহোঁ নেকি কি কয় বন্ধুসকল চ' এনিৱে এতিয়া তামোলপুৰ গৈ আছোঁ ইপিনে ওদালগুৰি যোৱা যায় চ' ওদালগুৰি 62 টু বগামাটি ইপিনে যায় বগামাটি ৱেলকাম টু বগামাটি চ' ৰাইট ফাইনেলি মই আছোঁ এতিয়া এইখিনি তামোলপুৰে বুলি কয় আৰু ইপিনে মোৰ এই বেক চাইডে যোনটো ৰাস্তা আছে ইপিনে যায় বগামাটি আৰু চক নচক গ্ৰীনাৰী এইটো চাহপাতৰ বাগান মজা লাগিছে আৰু আশা কৰিছোঁ তাত গৈ কিনে আৰু মজা লাগিব বাট ইয়াত অলপ ৰখিছোঁ ৰেষ্ট লৈছোঁ কাৰণ এজন মোৰ লগৰ আহিব চ' সেইকাৰণে ৰখিছোঁ অলপ চ' সি অহাৰ লগে লগে আমি যাম সি ইয়াৰ লোকেলে হয় ইয়াৰ নাম হৈছে মৃণাল চ' ইয়াৰ কাৰণে ৰখিছোঁ সি আহিলে একেলগে ওলাই যাম তাতে যোনটো ৱেলকাম টু বগামাটি আছে সেইটো ক্ৰছ কৰি আহি কিনে বাৰ ৰিভাৰতো ফ্ৰেংক মানে পানীয়ে নাই সিমানলৈ আহি গ'ল চ'
So right, finally মই আহি পালোঁ বগামাটি আৰু এইখনে হৈছে বগামাটি আৰু মজা ঝৰ্ণা আহি আছে এটা একচুৱেলি ৰিভাৰ কোৱা যায় ৰিভাৰ বুলি কয় না ৰিভাৰ আৰু মোৰ লগত আছে মৃণাল চ' ভাল লাগিলে বহুত দিনৰ মূৰত লগ পাইছোঁ ন সেইকাৰণে আৰু এইটো হৈছে জিপ লাইন আজিকালি বন্ধ হৈছে এইটো কাৰণ COVID-19ৰ কাৰণে চ' আৰু এটা বেলেগ ডেষ্টিনেশ্যনত গৈ আছোঁ চ' তাত গৈ কিনে আজি ভাবিছোঁ গা ধুম বুলি চ' এতিয়া আৰু এটা ওপৰত কিবা বুদ্ধিষ্টৰ কিবা আছে কি আছে আচ্ছা বুদ্ধিষ্টৰ ষ্টেচু আছে চ' তাত যাম এতিয়া চ' গাইজ আহি পাই গ'লোঁ বুদ্ধি ষ্টেচু চ' এইটো হৈছে মোৰ পিছপিনে চ' আপোনালোকক বেক কেমেৰা দি ভালকৈ দেখাই দি আছোঁ 1000 চিৰি উঠি আহি কিনে এইটো পালোঁ বাপৰে বাপ ইয়াত লিখা আছে ব্লেছিং বুদ্ধা এ চাইন অফ ৱৰ্ল্ড পিচ ইনিগ্ৰেটেড বাই শ্ৰী চন্দন ব্ৰহ্মা So alright, finally এতিয়া আমি যাম গ্ৰাছলেণ্ড আৰু বগামাটিৰ পৰা অলপ ক'লোৱে আপোনালোকক আগতে কৈছোঁ গা ধুব যাম তাতে যে আমি গা ধুম চাই থাকিব আপোনালোকে আৰু মৃণাল আছে গা ধোৱাটো চাই নাই স্কিপ নকৰিব ভিডিঅ'টো ফুল চাব এণ্ড এতিয়া যাই থাকোঁ লাহে লাহে তো লগ পাই